Hey guys, welcome back to my YouTube channel. This is me, Dipankar. To aajhi goya so baby photoshoot tak kori po. Apna logo to intro to dekhi compai se. To he kore ke sabo baby photoshoot tu kine ke ki problem hoy fir baby photoshoot kora. To sai thakhi po aajhi apna logo baby photoshoot kori po. Bisare mu description aur contact details di di. Apna logo tar sabo visit kori po. Aur mu contact kori po. Mu apna logo log pam to the video to apna logo sai ase. To he kore ke skip ekdom hi na kori po. Baby photoshoot kine ke hum apna logo dikhwam. To sai thakho ekdom he kore ke. আৰু এটা কথা মোৰ ষ্টুডেণ্ট একাডেমি যিটো আপোনালোকে যদি নতুনকৈ আহিছে ডিছক্ৰিপশ্যনত থাকিব ষ্টুডেণ্ট একাডেমিটোৰ এটা ভিডিঅ' কাৰণ এইটো ষ্টুডেণ্ট একাডেমি হয় আজি ষ্টুডেণ্ট একাডেমিৰ পৰাও ভিডিঅ'টো বনাই আছোঁ এডমিশ্যন চলি আছে আপোনালোকে যদি শিকিব বিচাৰে ফটোগ্ৰাফী আৰু আপোনালোকৰ কোৰ্চ ডিটেইলছ সব মই দি দিম মোক কণ্টেক্ট কৰিব ডি এম কৰিব মই নাম্বাৰ দি দিম তাতে তো যদি শিকিব ইণ্টাৰেষ্টেড থাকে ফটোগ্ৰাফী তেতিয়াহ'লে মোৰ জইন কৰিব পাৰে মোৰ একাডেমিটোত তো আৰু বাকী ডিটেইলছখিনি মই ডিটেইলছত কি বুলি কয় হোৱাটছএপত দি দিম তো কণ্টেক্ট কৰিব পাৰে চাই থাকক আপোনালোকে যদি মন কৰিছে মাইনাজনী পিন্ধি আছে মেখেলা চাদৰ তো ফটোগ্ৰাফী ইমান ইজি নহয় তো মেখেলা চাদৰটোক এতিয়া হাইলাইট কৰিব লাগিব তাইক ওপৰাই দিব লাগিব বা তেনেকৈ থিয় কৰাই দিব লাগিব তো বহুত কথা থাকে ন তেনেকৈ ফটো কৰা তো চাই থাকিব আপোনালোকে কেনেকৈ মই এৰেঞ্জ কৰি পেলাই ফটো উঠাওঁ তো চাই থাকিব আজিৰ মডেল কোন প্ৰাভি অ প্ৰাভি চাওঁ তোমাক প্ৰাভি প্ৰাভি পপি বিউটি বা আমি সকলোৱে আছো ফটোশ্বুট কৰিমেই মাইনাজনী মাইনা হাই দিয়া হাই দিয়া হাই হাই দে আমাৰ মডেলৰ হ'ব আৰু এটা ড্ৰেছ চেঞ্জ এইটো কি ফ্ৰক নে স্কাৰ্ট লাংটি ববিনা ডাঙৰ হ'লে হা
কথা কবি হাঁহি আছে হা কি মোবাইল লাগে হা তই কাপোৰ পিন্ধ আৰু ডাঙৰ হ'লে মই গালি নিদিবি দেই ফটোখিনি চাই পেলাই তইতো দেখিলেই কিমান এণ্টাৰটেইন কৰি পেলাই তাইক ফটো উঠাব লাগে কবিয়ে কষ্ট কৰিলে বহুততো তেতিয়াহে তেনেকৈ ভাল শ্বট আহে মানে তো চাই থাকক আৰু দিগদাৰ হে বেবী ফটোশ্বুট কৰিব গেলিয়ে তো ফটো উঠোৱা ইমান ইজি নহয় বেবী ফটোশ্বুট কৰা তো আপোনালোকক মই দেখুৱাই আছোঁ কেনেকৈ বেবী ফটোশ্বুট কৰে তো চাই থাকক বিউটি বাৰ ছোৱালী হয় তেওঁ প্ৰাভী প্ৰাভী অ' প্ৰাভী কিয় কান্দিছা তুমি প্ৰাভী প্ৰাভী এয়া গৈ আহা মোৰ ইউটিউবত তোমাক দেখিব মানুহবিলাকে কিয় কান্দিছা হা কিয় কান্দিছা ফটো উঠি আছোঁ ন ফটো উঠাই আছোঁ মই মৰম কৰিছা নেকি মোক কি মোৰ অৱস্থা নাই চুলি অৱস্থা নাই প্ৰাভী নিউ নিউ ড্ৰেছ ভাল লাগিছে ন ভাল লাগিছে মৰম কৰিছে ন আমাৰ প্ৰাভীয়ে ফটো উঠাওঁ দিয়া এতিয়া বহা তুমি বহিবা তো আজিৰ ফটোশ্বুট হৈ গ'ল এইখিনি আমাৰ এই টিকলা বেবীটোৰ ফটোশ্বুট আছিলে বিটুবা থেংক ইউ ফৰ চুজিং মি এজ এ ফটোগ্ৰাফাৰ এইজনী প্ৰাভিকা বা কৈ দিয়ক আৰু কিবা আপোনালোকে যদি বেবী ফটোশ্বুট কৰিব বিচাৰে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব পাৰে মই ডিছক্ৰিপশ্যনত কণ্টেক্ট ডিটেইলছ দি দিম আৰু বিউটি বা কি ক'ব মইতো দীপাংকৰকে ভাল পাওঁ ফটোৰ কাৰণে মই সদায় দীপাংকৰকে কওঁ গতিকে আপোনালোকৰো যদি ভাল লাগে তেতিয়াহ'লে দীপাংকৰক কণ্টেক্ট কৰিব এই চুলি টানিছে মোৰ চুলি টানিছে আৰু ৰিচেণ্টলি তেওঁলোকৰ এই ভিনডিঅ'ৰ আৰু বাবাটোৰ ফটো মই আপলোড দিছোঁ দীপাংকৰ ফটোগ্ৰাফী বুলি ফেচবুকত আছে যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে ফেচবুক পেজত যাওক আৰু চাওক আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো তো এইখিনিয়ে তো আৰু আশা কৰোঁ আপোনালোকে মোক কণ্টেক্ট কৰিব আপোনালোকৰ প্ৰগ্ৰামত তো বাই যদি প্ৰাভীৰ দৰে বেবী ফটোশ্বুট কৰিব বিচাৰে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব কিয় কান্দিছে